আজি আমাৰ ভগৱানৰ আশীৰ্বাদত এই বিদ্যালয়খন সম্পূৰ্ণ হ'ল আৰু মোক আমাৰ এমপি পল্লৱলোচন দাস ডাঙৰীয়াই কোৱা মতে প্ৰায় 85 জন ছাত্ৰ ছাত্ৰী ইতিমধ্যে ইয়াতে নামভৰ্তি কৰিছে। মই অলপ আগতে যেতিয়া স্কুলৰ ফিটা কাটিলোঁ তেতিয়া মই ৱাল মেগাজিন যিটো বনাইছে প্ৰাচীৰ পত্ৰিকা সেইটো উদ্বোধন কৰিলোঁ। উদ্বোধন কৰাৰ পিছত মই ল'ৰা ছোৱালী যি গল্প লিখিছে কবিতা লিখিছে ইমান ধুনীয়া হাতৰ আখৰ, তেতিয়া মই মাষ্টৰজনক সুধিছোঁ যে এইটো আপোনালোকে লিখিছেনে ল'ৰা ছোৱালীয়ে লিখিছে, বোলে নহয় ছাৰ ল'ৰা ছোৱালীয়ে লিখিছে। আৰু মোৰ আখৰ চাব তাতে, মোৰ আখৰটো বহুত বেয়া, আমাৰ বাগানৰ ল'ৰা ছোৱালীৰ আখৰ ইমান ভাল ইয়াতে, আপোনালোকে তাতে ময়ো লিখি থৈ আহিছোঁ। তাৰ মানে কি বুজায় যে আমাৰ বাগানৰ ল'ৰা ছোৱালীয়ে যদি ভাল কৰি পঢ়াৰ সুবিধা পাব পাৰে তেতিয়াহ'লে ল'ৰা ছোৱালী বহুত ডাঙৰ মানুহ হ'ব পাৰিব। অলপ আগতে মই যেতিয়া ইয়াতে স্কুলত আহিলোঁ মোক এডাল গছপুলি ৰুব দিলে, মইতো গছপুলিডাল ৰুলোঁ, কিন্তু এই গছপুলিডালত যদি কোনেও পানী নিদিয়ে, ছাগলী গৰুৱে খালে যদি গৰুক খেদি নিদিয়ে, এই গছপুলিডাল ডাঙৰ হ'ব নেকি, হ'ব নে নহ'ব? নহ'ব। তেনেকৈ আমাৰ ল'ৰা ছোৱালীক আমি জন্ম দিলে শৰীৰটোতো ডাঙৰ হ'ব কিন্তু ব্ৰেইনটো ডাঙৰ নহ'ব যদি তাক আমি শিক্ষা দীক্ষা নিদিওঁ। আজি আমাৰ অসমত চাহ বাগিচাৰ ল'ৰা ছোৱালীক শিক্ষা দিবৰ কাৰণে আমাৰ হাতত উপায় নাছিল। আজি আদাবাৰী এই গোটেই বাগিচা কিমান ডাঙৰ বাগিচা, কিন্তু এই বাগিচাৰ কাষত কোনো হাইস্কুল নাই। যদি ল'ৰা ছোৱালী হাইস্কুল পঢ়িব লাগে বালিপাৰাত যাব লাগিব, বালিপাৰাত যাবৰ কাৰণে হয় চাইকেল লাগিব, ইমান দূৰত গ'লে কিবা এটা দুপৰীয়া খাব লাগিব। এতিয়া বাগানত পাত উঠাই মই যিমান টকা পাওঁ সিমান টকা দি মই দুজনী ছোৱালী তিনিটা ল'ৰা কেনেকৈ চাইকেল কিনি দিম, কেনেকৈ টিফিনৰ ব্যৱস্থা কৰি দিম? গতিকে আমাৰ ল'ৰা ছোৱালীয়ে এল পি স্কুলৰ পিছত নপঢ়িছিলে। যেতিয়া আমাৰ পল্লৱ দাস ৰঙাপাৰা সমষ্টিৰ পল্লৱলোচন দাস বিধায়ক হৈছিলে, মই ইলেকশ্যনৰ সময়ত বাগানত আহিছিলোঁ। বাগানত মই মানুহক সুধিছিলোঁ ভাই হাইস্কুল আছেনে নাই, ক্লাছ ল'ৰা ছোৱালী 10 পঢ়ে 9 পঢ়ে, চবেই কয় যে আমাৰ স্কুল নাই। তেতিয়া আমি এটা কৈছিলোঁ যে ৰঙাপাৰা সমষ্টিত আমি বাগানবিলাকত লাহে লাহে আমি স্কুল বনাম। যোৱা বছৰ প্ৰায় 4খন স্কুল, চাৰিখন আছিল, যোৱা বছৰ 6খন স্কুল আমি ইয়াত আৰম্ভ কৰিছিলোঁ। আৰু এখন স্কুলত বহি মই মিড ডে মিল খাইছিলোঁ, স্কুলখনৰ নাম কি আছিল, সোনাজুলি। সোনাজুলি টি ষ্টেটত এতিয়া 500 ষ্টুডেণ্টছ হৈ গ'ল, 500 ষ্টুডেণ্ট হৈ গ'ল। আজি যদি সেই স্কুলখন নাথাকিলেহেঁতেন এই 500 ল'ৰা ছোৱালীটো স্কুলত নগ'লহেঁতেন, নপঢ়িলেহেঁতেন, আজি ইমান দিনে বাগানৰ মানুহৰ পৰা চৰকাৰে ভোট ল'লে কিন্তু বাগানৰ কথা কোনেও চিন্তা কৰা নাছিলে। আজি আমি প্ৰথম চিন্তা কৰিলোঁ যে বাগানৰ ল'ৰা ছোৱালীক যদি শিক্ষা দীক্ষা দিব লাগে আমি বাগানত স্কুল পাতিব লাগিব। আজি আমি এই আদাবাৰী বাগিচাত এই স্কুলখন পাতিলোঁ, 85গৰাকী ষ্টুডেণ্ট ইয়াত এডমিশ্যন ল'লে আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰী ইয়াত আহি গ'ল। মিড ডে মিলৰ কাৰণে ৰুম বনি আছে আৰু মোৰ মনত ইচ্ছা যে যেনেকৈ এল পি স্কুল পাছ কৰি ইয়াতে হাইস্কুল পঢ়িছে, আপোনালোকে যদি ইয়াত ল'ৰা ছোৱালীক ভাল কৰি পঢ়ায় এই স্কুলতে মই নেক্সট ইয়াৰ দুবছৰ পিছত 11 আৰু 12 ইয়াতে মই দি দিম, তাৰমানে এইটো হায়াৰ ছেকেণ্ডাৰী স্কুল হৈ যাব। তেতিয়া আৰু আমাৰ ল'ৰা ছোৱালী ৰাঙাপাৰাটো যাব নালাগে, বালিপাৰাটো যাব নালাগে, একেবাৰে ডিগ্ৰী পঢ়িবৰ বাবে ৰাঙাপাৰা কলেজত গ'লে হৈ যাব। এতিয়া এইবাৰ আমাৰ বাগিচাৰ ল'ৰা ছোৱালীয়ে যাতে চৰকাৰী চাকৰি পায়, এইবাৰৰ পৰা আমি বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণে চাকৰি ৰিজাৰ্ভেশ্যন কৰাৰো ব্যৱস্থা কৰিম, যাতে 100টা চাকৰি 3টা 4টা চাকৰি বাগানৰ ল'ৰাই 100% পায়। আগত আছিল অকল ট্ৰাইবেলৰ কাৰণে ৰিজাৰ্ভেশ্যন, এইবাৰ মই চাহ বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণেও চাকৰি ৰিজাৰ্ভেশ্যন কৰিব খুজিছোঁ। কিন্তু এইবিলাক সুবিধা আমি কেনেকৈ পাম? যেতিয়া আমাৰ মাসকলে
অকণমান কষ্ট করে। আজি মই যেতিয়া বাগানত আহো তেতিয়া মোৰ মন বহুত বেয়া লাগে যে রোদ হক বতাহ হক বৰষুণ হক আমাৰ বাগানৰ মাবিলাকে পাত তুলিব লাগে। কিন্তু মই কব নোৱাৰো যে পাত নতুলিবি, কাৰণ পাত নতুলিলে আমি খাম কৰপৰা, পাতটো তুলিব লাগিব। কিন্তু আমি পাত কিয় তুলো? যাতে আমাৰ ল'ৰা ছোৱালীক আমি ডাঙৰ মানুহ বনাব পাৰোঁ। এতিয়া যদি মোৰ ল'ৰা ছোৱালীক মই পঢ়া শুনা নকৰাওঁ, মোৰ ল'ৰা ছোৱালীয়েও পাত তুলিব, তাৰ পিছৰ ল'ৰা ছোৱালীয়েও পাত তুলিব, কেনেকৈ মোৰ ল'ৰা ছোৱালী ডাঙৰ হ'ব? আজি যে মই অসমৰ মুখ্যমন্ত্ৰী হৈছোঁ, পল্লৱ দাস যে আমাৰ এম পি হৈছে, কৃষ্ণ কমল তাঁতি এম এল এ হৈছে, কিয় হৈছে? তাৰ মা বাবাই বা মোৰ মা বাবাই আমাক পঢ়া পঢ়োৱা কাৰণেহে আজি ইমানখিনি আমি আপোনালোকৰ আগত দুটা কথা ক'ব পৰা হৈছোঁ। সেইকাৰণে মই মাসকলক ৰিকুৱেষ্ট কৰিম যে স্কুলটো চাই থাকিলে নহ'ব। ৰাতিপুৱা স্কুলত ল'ৰা ছোৱালী আহিছেনে নাই? আপোনালোকে সবেই স্কুলত ল'ৰা ছোৱালী পঢ়াব। যাৰ বেটা বেটি ছোট হৈ আছে তাক এল পি স্কুলত, বড় হলে আমাৰ হাই স্কুলত। আপোনালোকে ল'ৰা ছোৱালীক স্কুলত দিবই। ৰাতিপুৱা কামত যোৱাৰ আগতে আপোনালোকে চাব যে ল'ৰা ছোৱালী স্কুলত গৈছেনে নাই। ঘূৰি অহাৰ পিছত ল'ৰা ছোৱালীৰ বহী চেক কৰিব যে বহীত সি লিখিছেনে নাই। আমি জানো নাজানো, কিন্তু কাগজটো দেখিলেতো গম পাম যে ইয়াত লিখা পঢ়া আছেনে নাই। আমি কাগজটো সদায় ঘূৰি অহাৰ পিছত চাব লাগিব। এক মাহৰ মাজত একদিন আমি স্কুলত আহিব লাগিব আৰু আমাৰ মাষ্টৰ মাষ্টৰনীসকলক সুধিব লাগিব যে মোৰ ল'ৰা ছোৱালী স্কুলত আহি আছে নাই, ল'ৰা ছোৱালী পঢ়িছেনে নাই। আমি এই স্কুলত খেলাৰ সুবিধাও কৰি দিম, লাহে কৰি বাউণ্ডৰী ৱালো বনাই দিম, ল'ৰা ছোৱালীয়ে খেলিবও পাৰিব, গানো গাব পাৰিব আৰু পঢ়িবও পাৰিব। আপোনালোকে যদি পাত তুলোতে ইমান কষ্ট কৰে আৰু অকণমান কষ্ট যদি ল'ৰা ছোৱালীৰ পঢ়াৰ কাৰণে কৰে, আপোনাৰ ল'ৰা ছোৱালীয়েও নাৰ্ছ হ'ব, আপোনাৰ ল'ৰা ছোৱালী ডাক্তৰ হ'ব, আপোনাৰ ল'ৰা ছোৱালীও ইঞ্জিনিয়াৰ হ'ব, আৰু আপোনালোকে ভৱিষ্যতে নিজৰ যি হ'ল হ'ল, আপোনালোকৰ ভৱিষ্যতৰ ল'ৰা ছোৱালী অন্তত ডাঙৰ মানুহ হ'ব, ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব। আজি আমাৰ অসম চৰকাৰে বাগিচা ল'ৰা ছোৱালী যাতে ডাক্তৰ হ'ব পাৰে, এতিয়া আমি মেডিকেল এডমিশ্যনত কেইটা কৰিলোঁ এইবাৰ 24টা ছিট আমি অকল বাগানৰ ল'ৰা ছোৱালীৰ কাৰণে ৰিজাৰ্ভ কৰি ৰাখিছোঁ। বছৰি 100 GNM 100 ANM আমি বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণে ৰিজাৰ্ভেশ্যন কৰি ৰাখিছোঁ। তাৰ লগত আজি আমি ইউনিভাৰ্চিটিত বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণে ছিট ৰিজাৰ্ভ কৰিছোঁ, ইঞ্জিনিয়াৰিং কলেজত আমি ছিট ৰিজাৰ্ভ কৰিছোঁ, কলেজত ৰিজাৰ্ভ কৰিছোঁ। কিন্তু আমাৰ মাসকলে যদি ল'ৰা ছোৱালীক নপঢ়ায়, মইতো ৰিজাৰ্ভ কৰিও লাভ নাই, পঢ়িব কোনো নাযাব। সেইকাৰণে আমাৰ মাসকলক মই অনুৰোধ কৰিম, আপোনালোকে যাতে ল'ৰা ছোৱালীক পঢ়া শুনা কৰাই দিয়ে। আপোনালোকৰ অন্তত বুঢ়া বয়সত ল'ৰা ছোৱালীক দেখি মনটো ভাল লাগিব যে মই যি কষ্ট কৰিলোঁ কৰিলোঁ, ল'ৰাৰ বাবাই যি কষ্ট কৰিলে কৰিলে, কিন্তু আজি অন্তত এই বাগানৰ ল'ৰা ছোৱালী, মোৰ পেটৰ পোৱালী আজি ডাক্তৰ হৈছে, ইঞ্জিনিয়াৰ হৈছে, নাৰ্ছ হৈছে, অফিচাৰ হৈছে, আজি কোনোবা অফিচত কাম কৰিছে। কিন্তু আপোনালোকে যদি একো নকৰে ল'ৰা ছোৱালীটো ডাঙৰ নহ'ব। মই আগতে কৈছোঁ গছপুলিত পানী নিদিলে ক'ত ডাঙৰ হ'ব গছ? যদি বাগিচাৰ আপোনালোকে যে পাত তুলিব যায়, বাগিচাটো বাগানৰ মানুহে পানী দিয়ে, বাগানৰ মানুহে সাৰ দিয়ে, ফাৰ্টিলাইজাৰ দিয়ে, তেতিয়াহে পাত ওলায়, নহ'লে ক'ৰ পৰা পাত ওলাব? তেনেকৈ ল'ৰা ছোৱালীক স্কুলত পঢ়ালেহে ল'ৰা ছোৱালী ডাঙৰ হ'ব, নহ'লেতো সিহঁতি ঘূৰি ফুৰিব। সেইকাৰণে এই যে চৰকাৰে আপোনালোকক সুবিধা দিছে, আজি এই স্কুল পাতিছে, দুদিন পিছত 11-12 হ'ব, আৰু মই এইবাৰ ৰঙাপাৰা সমষ্টিত আৰু নতুন কলেজ এখনো বনাই আছোঁ। আগত অকল এখন কলেজ আছিল, এতিয়া দ্বিতীয় আৰু এখন কলেজ এই বছৰৰ পৰা ৰঙাপাৰা সমষ্টিত আৰম্ভ হ'ব। সেইকাৰণে আপোনালোকে, মোক একো নালাগে, মোক মাত্ৰ লাগে আপোনালোকৰ ল'ৰা ছোৱালী স্কুলত আহিব লাগে। এইটো মোৰ কাম নহয়, আপোনাৰ কাম, কিন্তু আপোনাৰ কামটো মই ক'বৰ কাৰণে ইয়াত আহিছোঁ, যাতে আমাৰ ল'ৰা ছোৱালীক স্কুলত পঢ়ায়, ল'ৰা ছোৱালীক ডাঙৰ কৰে, আৰু এইটো সব মাবিলাকৰ কাম হ'ব। ঠিক আছে, বাবাবিলাকতো কামে কাজে ঘূৰি থাকে, মই বাবাবিলাকক এইটো দায়িত্ব দিয়া নাই,
मोर मा बिलाकक एतु मय काम दिथय गलो जाते बेटा बेटी बिलाकक डांगर करिबो पढा खुना करिबो स्कूल पठाबो हबो ने नाय हबो ने न हबो मय किने 2 बोसोर पिसत इया डाको साबो आहिम किमान स्कूलर स्टुडेन्ट होइसे सबे मा पठाबो न स्कूलर बच्चा पठाबो ने नाय अच्छा कुने कुने न पठाय हात डांग ठीक আছে কোনে কোনে পঠাব হাত ডাঙ কেতিয়া ঠিক আছে সবে হাত ডাঙিছে কিন্তু হব তো আৰু সবে প্ৰথম এলপি স্কুল আৰু এলপি স্কুলৰ পিছত হাই স্কুল ইয়াতে এই স্কুল বিলাক মই বহুত গুৰুত্ব দি আছো কেদিনমান আগতে এই স্কুলৰ প্ৰধান শিক্ষক শিক্ষয়িত্ৰীক মই গুৱাহাটীত মাতি লৈ গৈছিলো তেওঁলোকৰ লগত মই কথা পাতিছিলো যে বাগানৰ লৰাছোৱালী আৰম্ভণিতে অলপ ঢিলা হ'ব মৰম কৰি পঢ়াব আৰু এক বছৰ ভাল কৰি পঢ়ালে তেওঁলোকে ধুনীয়াকৈ আগবাঢ়ি যাব পাৰিব হয়নে নাই পাৰিব নে নাই আমাৰ ল'ৰা ছোৱালীটো পাৰিব খালি তেতিয়া পাৰিব যেতিয়া আপোনালোকে অলপ খবৰ ৰাখে আপোনালোকে যদি একো খবৰ নাৰাখে তেতিয়াহ'লে নহ'ব কাৰণ বেলেগৰ ল'ৰা ছোৱালীক বেলেগ মাষ্টৰে কিমান খবৰ ৰাখিব নিজৰ পেটৰ পোৱালীৰ কথা যদি আমি চিন্তা নকৰোঁ বেলেগেতো চিন্তা নকৰিব হয়নে নহয় সেইকাৰণে আপোনালোকক মই এইটো অনুৰোধ কৰিম যে আদাবাৰী বাগিচাত সব মা নিজৰ বাচ্চাবিলাকক স্কুলত পঠাওক আৰু 10 বছৰ পিছত আপোনালোকে নিজে দেখিব যে এই বাগানৰ পৰিৱেশ কেনেকুৱা হৈ যাব সম্পূৰ্ণ আপোনালোকে দেখিব এখন শিক্ষিত সমাজ ল'ৰা ছোৱালী সব ধুনীয়া হৈ গৈছে কোনোবা নাৰ্ছ কৰিছে কোনোবা ডাক্তৰ কৰিছে কোনোবা ইঞ্জিনিয়াৰ কৰিছে কোনোবা প্ৰফেসৰ হ'ব কোনোবা মাষ্টৰ হ'ব আপোনালোকে দেখিব বাগানৰ পৰিৱেশ একদম বদলি যাব আজিৰ পৰা 30 বছৰ আগতে বদলি গলেহেঁতেন যদি আগৰ চৰকাৰবিলাকে এনেকৈ স্কুল পাতিলেহেঁতেন আগতে স্কুলে নাপাতিলে এতিয়া আমি স্কুল পাতিছোঁ পানীৰ স্কিম আনিছোঁ ৰাস্তা পকা কৰিছোঁ লাহে লাহে বাগান আৰু গাঁৱৰ কোনো পাৰ্থক্য নোহোৱা হৈ গৈছে আমি আগুৱাই গৈ আছোঁ আৰু আমি ভৱিষ্যতে আগুৱাই গৈ থাকিম মই পুনৰ এবাৰ আপোনালোক সকলোকে মোৰ ধন্যবাদ জনাইছোঁ অভিনন্দন জনাইছোঁ এই আদাবাৰী টি ষ্টেটত যে এখন স্কুল বনাব লাগে এই বুদ্ধিটো মোক দিছিলে পল্লৱ লোচন দাস আৰু কৃষ্ণকমল তাঁতি সেইকাৰণে আপোনালোকে এই দুইজনৰ কাৰণে এটা ডাঙৰ হাত চাপৰি এটা বজাই দিয়ক কাৰণ তেওঁলোকে মোক নানিলেতো মই আহিব নোৱাৰিলোহেঁতেন গতিকে তেওঁলোকৰ আপোনালোকৰ প্ৰতি থকা মৰমৰ কাৰণে আজি মই ইয়াত আহিছোঁ স্কুলখন কৰিব পাৰিছোঁ আপোনালোকে স্কুলখন খুব ধুনীয়াকৈ ৰাখিব স্কুলৰ লগত শিক্ষক শিক্ষয়িত্ৰীৰ লগত কথা পাতিব স্কুলখন ভাল কৰি ৰাখিব ল'ৰা ছোৱালীয়ে মিড ডে মিল পাইছে নাই খবৰ ৰাখিব পৰীক্ষা হৈছে নাই খবৰ ৰাখিব কিতাপ পত্ৰ পাইছে নাই খবৰ ৰাখিব আপোনালোকে দেখিব যে আমাৰ সমস্ত জীৱন পৰিৱৰ্তন হৈ যাব আপোনালোকে যিমান কষ্ট কৰিছে আপোনাৰ ল'ৰা ছোৱালীয়ে ইমান কষ্ট কৰিব নালাগে আপোনালোকৰ ল'ৰা ছোৱালী ডাঙৰ মানুহ হ'ব এইটো মোৰ 100% মোৰ বিশ্বাস আছে আজি মোৰ ল'ৰা ছোৱালীটো ডাঙৰ হ'লে নহ'ব যদি আপোনালোকৰ ল'ৰা ছোৱালী ডাঙৰ নহয় মোৰ অকল ল'ৰা ছোৱালী ডাঙৰ হ'লে কি লাভ হ'ব যদি আমাৰ বাগানৰ দুখীয়া মানুহৰ ল'ৰা ছোৱালী ডাঙৰ নহয় সেইকাৰণে আমি এইবিলাক কৰি আছোঁ গোটেই অসমত এতিয়ালৈকে আমি 119 স্কুল পাতিলোঁ হাই স্কুল আৰু 100খন স্কুল পাতিম যাতে তিনিটা বাগিচাৰ মাজত অন্তত এখন স্কুল হয় আৰু তাৰ পিছত লাহে লাহে 11-12 আহিব কলেজো আমি পাতিম যাতে আমাৰ বাগিচাৰ ল'ৰা ছোৱালীয়ে সম্পূৰ্ণ সুবিধা পাব পাৰে আৰু এনেকুৱা নহয় যে স্কুলত অকল বাগিচাৰ ল'ৰা ছোৱালীয়ে পঢ়িব কাষৰ গাঁৱৰ ল'ৰা ছোৱালীও আহি পঢ়িব পাৰিব আৰু আমাৰ স্কুলখন আমি একদম ধুনীয়া স্কুললৈকে ৰূপান্তৰ কৰিম পুনৰ এবাৰ আপোনালোক সকলোকে মোৰ মৰম দিছোঁ ধন্যবাদ দিছোঁ আৰু যেতিয়া মই পিছত এই স্কুলৰ খবৰ ল'ম রিপোর্ট যাতে একদম ভাল থাকে 500 স্টুডেন্ট যাতে হয় তার কারণে মই আপোনালোকক অনুরোধ করি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো ধন্যবাদ জয় হিন্দ বন্দে মাতৰম।